Hello everyone, good morning. More another video le apun logok sagaram daraisu. Aji bahut dinor pisot video start kori dilo aji. Ya dekhise ga sa dhui humai aisu. Ya suli phone aisu. Mane ga hote okman deri hoi jay mor. Kam sam kori meli ga dhu mane mae bhat banai ready kori die. Belek kam na thake baro ghor tu haru ghor keteba musu aru kapur kani dhubol thakile dhu. He aru সাই থাকিব সকলোৱে ভিডিঅটো আৰু মই আমাৰ মহাজন উঠাই নাই দে আজি এতিয়া লৈকে 9টা বাজিব হল তাকে আপোনালোকক দেখাও সরি উঠাকক আপুনি উঠা নি কিটা বাজিলে এয়া সব গাইস 9টা বজা লৈকে মানুহজন হৈ আছে মই গাছা ধুই মাত্ৰ হুমাই আহিছো আৰু এতিয়া 9টা বাজিছে ৰাতিপুৱা অকণমান দেৰি হৈ যায় মই উঠোঁতে অকণমান দেৰি হ'লে আৰু এইফালে চক পাপাই পুৰা কাম কৰি আছে মই ভিডিঅ' বনাইছোঁ বুলি ক'লে একদম গালিয়ে পাৰি দিব সেইকাৰণে লাহে লাহে ভিডিঅ'টো কৰি থ'লোঁ একো মাত মতা নাই আৰু চকচোন ইমান ধুনীয়া পৰিৱেশটো আমাৰ ফালে পুৰা জবা ফুল ফুলি আছে চক একদম ওপৰলৈকে ফুলি আছে আৰু আপোনালোকে জানে নাই জবা ফুলটো মানে চুলিত লগালে ভাল হয় কিন্তু মই মানে লগাবলৈ মোৰ সময়ে নাই সময় থাকিলেও মোৰ মন নাযায় এনেকুৱা আৰু ঠিক আছে চাই গৈ থাকক আৰু মায়ে এতিয়া আটা মঠি আছে মানে মই গা ধুই মেলি অহা মানে মায়ে ৰুটিও বনায় দাইল চাইলো বনায় আজৰি গৈ দিয়ে আৰু মায়ে কৈছে ইমান লেতেৰাকৈ আছোঁ কিয় উঠাইছা মই ইয়াৰ ৰুটিখিনিহে দেখাইছোঁ দেই গাইজ মই মাক কৈছোঁ ৰুটি বনোৱা দেখাইছোঁ আপুনি যে কাম কৰে সেয়াকে দেখাইছোঁ বুলি কৈছোঁ মাক মায়ে কৈছে হ'ব হ'ব নালাগে ইমানকৈ দেখাই থাকিবলৈ বুলি কৈছে সেয়া আৰু এফালে দাইল এফালে আৰু এতিয়া আহিছোঁ বৌহঁতৰ ঘৰলৈ চাওক বৰা চাউল দিবলৈ আহিছোঁ ইমান ধুনীয়া দেখিছে চাওকচোন বৰা চাউলখিনি মানে বৌহঁতৰ সকাম আছে সেইকাৰণে মানে বৰা চাউল আমাৰ ঘৰৰ পৰা তেওঁলোকৰ ঘৰ আছিলে কিবা পোকে ধৰি গ'ল বোলে তো ইমান মাই গড বাপৰে টাইলছটো ইমান গৰম হৈ আছে এইখিনি Hi. Do you get it? Get a lot of people. I get a lot of people. এতিয়া মই খাইছোঁ ৰুটি ভাত আৰু মটৰ ঘুগুনি মানে ৰাজস্থানী টাইপ খাইছোঁ অকণমান ভাত লৈছোঁ এটা ৰুটি এনেকৈ খাই বৈ এতিয়া কম্পিউটাৰ ক্লাছ আছে খাই মেলি লওঁ এফালে এতিয়া ওলাই মেলি ল'লোঁ এতিয়া যাওঁ কম্পিউটাৰলৈ বুলি খুৰী আহিব এতিয়া খুৰীৰ লগতে গৈ আছোঁ এইকেইদিন দুদিনমান মানে খুৰী ল'ৰা আনিবলৈ যায় তাৰ লগতে মানে ময়ো যাওঁ আৰু টাউনলৈকে যায় যেতিয়া পূৰা ৰ'দ ইমান ৰ'দ দিছে নহয় আপোনালোকৰ ফালে কেনেকুৱা ক'বচোন মানে ইমান ৰ'দ দিছে মানে ওলাই যাবলৈ এইটো টাইমত মন নাযায় মোৰ মানে কম্পিউটাৰটো ল'লোঁ আপোনাৰ ছেপ্টেম্বৰ 1 তাৰিখৰ পৰা লৈছোঁ কিন্তু আমাৰ সপ্তাহত 3 দিন হয় মই এতিয়ালৈকে 4 দিনমান গ'লোঁ নেকি তাৰপিছত আৰু আজি সৈতে 7 দিন 8 দিনমান হ'ব আৰু আজি কেইটা 14 তাৰিখ সেয়া আৰু কৰিলে চাবলোকক গৈ লওঁ এতিয়া তাৰপিছত তাৰপিছত মানে কম্পিউটাৰ মানে ভিতৰত যে মোবাইল মানে অন কৰিব নিদিয়ে মানে ভিডিঅ' কৰিব নিদিয়ে কেমেৰা লাগি থাকে যে সেইটো কাৰণে দেখাব নোৱাৰোঁ আপোনালোকক যি নহওক অকণমান দেখাম আৰু এইফালে আহি গ'লোঁ খুৰীৰ লগত মই কম্পিউটাৰ ক্লাছ গৈ লওঁ এতিয়া তাত গৈ লগ পাই আছোঁ আপোনালোকক আৰু এইফালে পালোহি কম্পিউটাৰ ক্লাছত কিন্তু ভিডিঅ' ভিতৰত কৰিবলৈ নিদিয়ে সেইকাৰণে বাহিৰতে কৰি লৈছোঁ অকণমান আৰু ঘৰত গৈ লগ পাই আছোঁ চাই থাকক ভিডিঅ'টো ষ্টপ নকৰিব ঠিক আছে এইফালে চাওক মই কাপোৰ মানে ব্লাউজৰ পিচ আছিলে 3টা 2টা মোৰ অৰ্ডাৰ হয় আৰু কম্পিউটাৰ ক্লাছ কৰাৰ উপৰিও মই পাৰ্লাৰ কৰিছিলোঁ আপোনালোকে জানেই তাৰপিছত এতিয়া এয়া কাটিং নাটিঙো শিকা আছে প্ৰথমতে কাটিং নাটিং শিকিলোঁ তাৰপিছত কম্পিউটাৰ চৰি বিউটি পাৰ্লাৰ তাৰপিছত এতিয়া কম্পিউটাৰটো শিকি আছোঁ তাৰ মাজতে মই এনেকৈ ব্যস্ত থাকোঁ মানে নিজৰ কামখিনি নিজে কৰিবলৈ চেষ্টা কৰোঁ সেইকাৰণে আৰু
যিমানখিনি পাৰিছোঁ সিমানখিনি কৰিবলৈ চেষ্টা কৰিছোঁ। ব্লাউজকেইটা চিলাই ল'ব লাগিব, কাইলৈ চিলাব পাৰিম। এতিয়া আপোনালোকে জানেই মই এতিয়া যাম, মানে আমাৰ কেইটা 7:45ৰ পৰা আছে, চিনেমা চাবলৈ যাম। তাকে এইটো ৰঙা ব্লাউজ এটা মই নিজে পেইণ্টিং কৰিছিলোঁ যে, স্কিন পেইণ্টিং, তো এইটোকে আকৌ চিলাই দিবলৈ কৈছে। এই বা ভাগৰ এইটো অৰেঞ্জ কালাৰ পেইণ্টিং কৰিছিলোঁ, তাৰ ব্লাউজটো চিলাই দিব কৈছে। এইযোৰ হৈছে মোৰ, বহু দিনৰে হ'ল, এবছৰে হ'ল, কৰি হোৱাই নাই। এতিয়াও আপোনাৰ চাদৰখন এফালে আছেই। তাকে বোলো আপোনালোকক দেখাই ল'লোঁ। এইখিনি হৈছে এক্সট্ৰা, এইখিনি আকৌ পিন মাৰি ধৰিছোঁ, দৰকাৰ হ'ব ইয়াত। এই তিনিটা চিলাব আছে, কাইলৈ চিলাম, তাৰপিছত আপোনালোকক দেখাই থাকিম। ঠিক আছে, লগ পাইছোঁ আকৌ। হেল্ল' আৰু এতিয়া আমি ওলাই ল'লোঁ, কি চাবলৈ যোৱা, জৱান, জৱানখন চাবলৈ যাওঁ। তাকে আপোনালোকক এতিয়া জনাই ল'লোঁ যে আমাৰ লগত আৰু কোনখন যাব, যে ধীৰাজ কাশ্যপ মানে তেওঁলোকৰ গ্ৰুপটো যাব, কিন্তু মোকো লগত লৈ লৈছে আৰু। ময়ো মানে ওলমি দিছোঁ, নহ'লে কাৰ লগত নোযাম, মানুহজনে যদি নিনিয়ে হয় নাই, সেইটো কাৰণে ওলমি দিছোঁ ময়ো। নহ'লেতো বাৰু যি কি নহওক, লগৰ থকা হ'লে ধেই গ'লোহেঁতেন, তেওঁলোকৰ লগতে এতিয়া ইমান লগৰ নাই আৰু, সেইকাৰণে মানুহজনৰ লগতে যাওঁ।